অসমৰ হিয়াৰ আমঠু, ভাৰতৰ হিয়াৰ আমঠু বিশ্বৰ শিল্পী জুবিন গাৰ্গৰ স্মৃতিত মই এটি কবিতা লিখিছোঁ। কবিতাটোৰ শিৰোনাম অমৃত কণ্ঠ জুবিন কি নাছিল। জুবিন গাৰ্গ কি নাছিল ক'বতো নোৱাৰোঁ, পঞ্চভূতৰ জুবিন কি নাছিল ক'বতো নোৱাৰোঁ। ছিংগাপুৰ ভেদি বতাহে খবৰ দিয়া দিনত ঘৰে ঘৰে উচুপনি ফুল ফল পাতেৰে ওলাই আহিল জুবিনৰ ভিন্ন বিৰাম চিত্ৰ। ওলাই আহিল যোৰ সমদল ঘৰে পথাৰত, বাট পথত, চহৰ নগৰত, চুক চুবুৰীত, গাঁৱত শ্ৰদ্ধাঞ্জলি। চাকি দিও ফুলৰ হুমনীয়া, আকাশ বতাহ জল স্থল স্পৰ্শী তেওঁ বিশ্বায়ন হ'ল। জীৱকুল স্তব্ধিত অমৃত কণ্ঠ জুবিন নাই। অনেক খবৰ, অনেক চিত্ৰৰীল ছ'চিয়েল মিডিয়াত, জুবিন চিত্ৰভূমিত আগলতি কলাপাতত ঘৰচিৰিকাজনীয়ে দেহটো থলে। চাকি ধূপ ফুলৰ সুবাসত, জীৱটো থপিয়ালে জুবিন জুবিন কণ্ঠত। শ্ৰদ্ধাঞ্জলি ক্ষেত্ৰত কাউৰীৰ মৌনব্ৰত, কুকুৰ মেকুৰীৰ হাড় গৰু ছাগলৰ চকু লহৰে, যেন শ্ৰীৰাম শ্ৰীকৃষ্ণৰ চিৰবিদায়ত হনুমন্ত উদ্ধৱৰ ভক্তি প্ৰেমৰ বোৱতী বন্যা। স্বভূমিত নীৰৱ নিশ্চল জুবিন দেহ, বৰঝাৰ বিমান বন্দৰে কোৱাৰ পৰত শিলডল ভাঙি একাকাৰ হ'ল বিশাল সমদল। সৰুসজাইৰ যাত্ৰাপথত 6 ঘণ্টাই পকালে 1 ঘণ্টাৰ পথত জনসমুদ্ৰৰ প্ৰবাল ঢৌ। অমৃত কণ্ঠ জুবিন কি নাছিল ক'বতো নোৱাৰোঁ, বিশ্বৰ বুকুত ঢৌ চকুত পানী, ৰঙা লেছেৰিৰ শুকুলা পাহাৰ হ'ল। শ্ৰদ্ধাঞ্জলিৰ গামোচাৰে ভাঁজত হিমশীতল বিষাদ, গানৰ সমদল মৌন গভীৰ। কফিনৰ ধূলি ধোৱাই এজাক মেঘা নামিল ভক্তি প্ৰেমৈৰ শকৰ সতে, চৌপাশে ৰদালি চিকমিক তপ্ত সাগৰ। ক'বতো নোৱাৰোঁ প্ৰকৃতি আৰু জুবিন প্ৰেমৰ আধা লিখা দস্তাৱেজত। শ্ৰীকৃষ্ণই উদ্ধৱক কয় তুমি থাকিব লাগিব, বিলাব লাগিব ভক্তি প্ৰেমৰ ধাৰা যুগ যুগৰ অমৰ হোৱা। অমৃত কণ্ঠয়ো ভক্তি প্ৰেমিক কয় মোৰ গানৰ সতে মানুহৰ গান গোৱা, একতাৰ গান, ধৰ্ণী দুখীয়া একাকাৰৰ গান। নালাগে যাব মোৰে সতে সিপাৰলৈ, সোণাপুৰৰ জুবিন ক্ষেত্ৰত শ্মশান যাত্ৰীৰ সতে মায়াবিনীৰ গান গোৱা, মায়াবিনীৰ গান গোৱা। ক'বতো নোৱাৰোঁ জুবিন গাৰ্গ কি নাছিল, পঞ্চভূতৰ জুবিন কি নাছিল ক'বতো নোৱাৰোঁ।